নমস্কাৰ ষ্টুডিঅ'ত মই দীপালিতা এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু আজি অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ দ্বিতীয়টো দিন আৰু দ্বিতীয় দিনাখনে দেখিবলৈ পোৱা গৈছে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়েবাদত বহিব বুলি সদনৰ পিছতে প্ৰতিবাদত বহিব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰিছে বিধায়কগৰাকীয়ে এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছো ঈশ্বান নিউৰ্যাদশসকলক আজিৰ অধিৱেশনৰ শেষত প্ৰতিবাদত বহিব বিধায়ক অখিল গগৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বিৰুদ্ধে সচৰ অখিল গগৈ আৰু ছয় মাহত এঘাৰ হাজাৰ কোটি টকা ধাৰ লৈছে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে হিমন্তব্য অখিল গগৈ কেৱল বিজেপি চৰকাৰে লৈছে বাষষ্ঠি হাজাৰ কোটি টকাৰ ধাৰ ঋণৰ ওচৰত চলা চৰকাৰ হৈছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ সৰ্বাধিক ঋণ লৈ বৰ্তমানৰ ৰাজ্য চৰকাৰে ইতিহাস ৰচিছে বুলি মন্তব্য সংবাদ মাধ্যমৰ সন্মুখত অখিল গগৈৰ বিধানসভা চৌহদত এই মন্তব্য কৰিছে অখিল গগৈয়ে খবৰ এই মুহূৰ্তত জনাই আছো ঈশ্বান নিউজৰ দৰ্শকসকলক আজিৰ অধিৱেশনৰ শেষত প্ৰতিবাদত বহিব বিধায়ক অখিল গগৈ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃতাধীন চৰকাৰখনৰ বিৰুদ্ধে সচাগ হৈ পৰিছে অখিল গগৈ মন্তব্য আছে আমাৰ হাতত এই মন্তব্য আগবঢ়াইছোঁ মই সুধিছিলোঁ যে কা যদি গৃহীত হয় তেতিয়াহ'লে অসমত কিমান ব্যক্তি কিমান বিদেশীয়ে ইয়াতে সংস্থাপন লাভ কৰিব এইটোৰ পৰা পলাই গৈছে মুখ্যমন্ত্ৰী আৰু কৈছে যে এই বিষয়ে কেন্দ্ৰীয় চৰকাৰৰ বিষয় তেখেতে এই বিষয়ে নাজানে গতিকে এইখিনি কথা মই নাগৰিকত্ব সংশোধনী আইনৰ ওপৰত ক'লোঁ আজি সংবাদ মাধ্যমত প্ৰকাশ হৈছে আমি বাৰম্বাৰ আপোনালোকৰ আগত কৈ আছিলোঁ আমি বাৰম্বাৰ আপোনালোকৰ আগত কৈ আছিলোঁ যে আজি সংবাদ মাধ্যমত প্ৰকাশ হৈছে যে অসম চৰকাৰে পুনৰ ছশ কোটি টকাৰ ঋণ পুনৰ ছশ কোটি টকাৰ ঋণ গ্ৰহণ কৰিছে আৰু মই অক্টোবৰ ছাব্বিছ তাৰিখলৈকে আপোনালোকৰ সংবাদ মাধ্যমৰ ওচৰত চিতাপ দিছিলোঁ যে এক লাখ চাৰি হেজাৰ পঁচিছ কোটি টকা এক লাখ চাৰি হেজাৰ পঁচিছ কোটি টকা চৰকাৰখন ধৰোৱা এতিয়া নতুনকৈ আৰু এহেজাৰ আৰু তিনিশ কোটি টকা এহেজাৰ আৰু ছশ কোটি টকা অৰ্থাৎ এক লাখ চাৰিশ পঁচিছ কোটিৰ পৰা অ ন এক লাখ চাৰি হাজাৰ দুশ পঞ্চাছ কোটিৰ পৰা দুখিত এক লাখ চাৰি হেজাৰ দুশ পঞ্চাছ কোটিৰ লগত আৰু ষোল্লশ কোটি টকা যোগ দি দিলে ষোল্লশ কোটি টকা যোগ দি দিলে অৰ্থাৎ কিমান হ'বগৈ প্ৰায় এক লাখ চাৰি হাজাৰ আৰু ষোল্লশ পাঁচ হাজাৰ আঠশ পঞ্চাছ কোটি টকা এক লাখ পাঁচ হাজাৰ পঞ্চাছ কোটি টকাৰ ধাৰত এতিয়া অসম চৰকাৰ পোট গৈছে এক লাখ পাঁচ হাজাৰ পঞ্চাছ কোটি টকাৰ ধাৰত এতিয়া অসম চৰকাৰ পোট গৈছে অসম চৰকাৰ এতিয়া সম্পূৰ্ণৰূপে দেউলীয়া কেৱল ৰাইজৰ ওপৰত মাধমাৰ দিয়ে এই চৰকাৰ যেনে তেনে চলি আছে এই চৰকাৰ চলি আছে সেইকাৰণে আজি বিধানসভাৰ অধিৱেশনত অংশগ্ৰহণ কৰি ঘূৰি আহিয়ে মই নিজে বিধায়ক হিচাপে এই অসম চৰকাৰৰ এই যি লাও লোৱা অৱস্থা আৰু অসম চৰকাৰে যে সম্পূৰ্ণৰূপে উন্নয়ন কৰাত স্তব্ধ হৈ গৈছে উন্নয়ন কৰাত ব্যৰ্থ হৈছে তাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিম এই গেটৰ সন্মুখতে মই প্ৰতিবাদ সাব্যস্ত কৰিম বিধানসভাৰ অধিৱেশনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি ঘূৰি আহি গতিকে মই আপোনালোকক এই কথা জনাব খুজিছোঁ যে এই মুহূৰ্তত অসম চৰকাৰে এক লাখ পাঁচ হাজাৰ পঞ্চাছ কোটি টকাৰ ধাৰ লৈছে আৰু এক লাখ পাঁচ হাজাৰ পঞ্চাছ কোটি টকাৰ ধাৰ লোৱা নহয় একে সময়তে মই আপোনালোকক জনাব খুজিছোঁ যে হিমন্ত বিশ্ব শৰ্মাৰখন শৰ্মা চৰকাৰখনেই অসমৰ ইতিহাসৰ আটাইতকৈ বেছি ধৰুৱা চৰকাৰ এখন মাত্ৰ সাত মাহ হৈছে সাত মাহৰ ভিতৰতে এতিয়ালৈকে ন হাজাৰ চাৰিশ যোগ ন হাজাৰ চাৰিশ যোগ ষোল্লশ অৰ্থাৎ এঘাৰশ কোটি টকাৰ এতিয়ালৈকে এঘাৰ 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 হাজাৰ কোটি টকাৰ এতিয়ালৈকে ধাৰ এই চৰকাৰে লৈছে বিজেপি চৰকাৰে এতিয়ালৈকে অকল হিমন্ত বিশ্ব শৰ্মাৰ দিনত এঘাৰ হাজাৰ কোটি টকাৰ ধাৰ লৈছে আৰু আপোনালোকে নিশ্চয় জানে যে সৰ্বানন্দ সোণোৱালৰ দিনত অৰ্থাৎ তেতিয়াও বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আছিলে তেতিয়া একাৱন্ন হাজাৰ কোটি টকাৰ ধাৰ লৈছিলে একাৱন্ন হাজাৰ কোটি টকা যোগ এঘাৰ হাজাৰ কোটি টকা বিজেপি চৰকাৰৰ দিনত লোৱা সৰ্বমুঠ ধাৰৰ পৰিমাণটো হ'ল এইটো আৰু এই ধাৰ অসমৰ ইতিহাসত ইমান দিন স্বাধীনতাৰ পাছত অসম চৰকাৰবিলাকে যিমান ধাৰ লৈছে কিমান ধাৰ লৈছে অসমৰ ইতিহাসত আটাইতকৈ বেছি ধাৰ সৰ্বমুঠ গোটেই ইতিহাসৰ সৰ্বমুঠ ধাৰ দুহেজাৰ ষোল্ল চনৰ একত্ৰিছ মাৰ্চ পৰ্যন্ত ধাৰ লৈছিলে একচল্লিছ হাজাৰ কোটি টকা একচল্লিছ হাজাৰ কোটি টকা ইতিহাসত লোৱা সৰ্ব সৰ্বমুঠ ধাৰ অসমৰ একচল্লিছ হাজাৰ কোটি টকা আছিলে বিজেপিৰ সৰ্বানন্দ সোণোৱালৰ দিনত ল'লে সেইটো একাৱন্ন হাজাৰ কোটি টকা আৰু এতিয়া ল'লে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ দিনত ল'লে এঘাৰ হাজাৰ কোটি টকা অৰ্থাৎ বাষষ্ঠি হাজাৰ কোটি টকাৰ ধাৰ অকল বিজেপি চৰকাৰৰ দিনত লৈছে যোৱা ছবছৰৰ বাষষ্ঠি হাজাৰ কোটি টকাৰ ধাৰ অথচ অসমৰ ইতিহাসত সৰ্বমুঠ ধাৰ লোৱা হৈছিলে একচল্লিছ হাজাৰ কোটি টকা গতিকে এইখন চৰকাৰ হ'ল সম্পূৰ্ণৰূপে ঋণৰ ওপৰত চলা দৰকাৰ এই সম্পৰ্কে মই বিধানসভাৰ অধিৱেশনৰ পাছতে প্ৰতিবাদ সাব্যস্ত কৰিম ৰাইজৰ দলৰ সভাপতি হিচাপে ৰাইজৰ দলৰ বিধায়ক হিচাপে মই আশা কৰোঁ আপোনালোকে সেই বাতৰি অসমৰ ৰাইজক পৰিৱেশন কৰিব ধন্যবাদ ছমাহৰ ভিতৰত ধাৰ লৈছে হিমন্ত বিশ্ব শৰ্মাই এঘাৰ এঘাৰ হাজাৰ কোটি টকা এঘাৰ হাজাৰ কোটি টকাৰ ধাৰ লৈছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে ছমাহৰ ভিতৰত মাত্ৰ আৰু এইটো হ'ল অসমৰ ইতিহাসৰ ৰেকৰ্ড অভিলেখ ইমান বেছি ধাৰ লোৱা চৰকাৰ অসমৰ ইতিহাসতে কেতিয়াও জন্ম হোৱা নাছিল আৰু ভাৰতৰ ৰাজ্য চৰকাৰবিলাকৰ ভিতৰতো এইটো এটা ৰেকৰ্ড হ'ব ধন্যবাদ মই সুধিছিলোঁ যে কা যদি গৃহীত হয় তেতিয়াহ'লে অসমত কিমান ব্যক্তি